এই মুহূৰ্তত মই উপস্থিত আছো ধেমাজি জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত আৰু ইতিমধ্যে যেহেতু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যেহেতু আজি কা বাতিলৰ দাবীত 2 ঘণ্টা অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে। জিলাই জিলাই কেন্দ্ৰীয় সমিতি আহ্বান মতে ধেমাজি জিলা আয়ুক্ত সমিতি ইতিমধ্যে এটা প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰু অৱস্থান ধৰ্মঘটৰ প্ৰায় 2 ঘণ্টা অৱস্থান কাৰ্যসূচী ৰূপায়ণ কৰিছে ধেমাজি জিলা সমিতিয়ে। আৰু যুৱ ছাত্ৰ পৰিষদৰ যথেষ্ট সংখ্যক কৰ্মীৰ উপস্থিতিত ইতিমধ্যে আজি যেহেতু প্ৰতিখন ধেমাজি জিলা সমিতিৰ অংশস্বৰূপে ধেমাজি জিলা সমিতিয়ে যিটো আজি প্ৰতিবাদ সাব্যস্ত কৰিছে, আমি এতিয়া প্ৰতিবাদৰ অংশ দেখুৱাইছোঁ। যেহেতু 2 ঘণ্টা অৱস্থান কৰোঁতে বিভিন্ন যিটো প্ৰতিবাদৰ শ্লোগানে তৈয়াৰ হৈ গৈছে আৰু আমি যিহেতু জিলা সমিতিৰ সভাপতি আছে তেখেতক চেষ্টা কৰিম। আজি আপোনালোকে পুনৰ 2 ঘণ্টা অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে, কি ক'ব অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে সমগ্ৰ অসমৰ লগতে আজি ধেমাজি জিলাতো কাক বিৰোধ কৰি পেলাই আজি এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আমি এই কাৰণেই কা আমি বাতিল কৰিবলৈ কৈছোঁ যে যদি কাখন অসমত গৃহীত কৰা হয় তেতিয়াহ'লে বাংলা ভাষী যি সংখ্যা যি ই অভূতপূৰ্বভাৱে বাঢ়ি আহিব, এই কথাটো আমি শংকা প্ৰকাশ কৰিছোঁ। যি সময়ত বাংলা ভাষী সংখ্যা ইতিমধ্যে বাঢ়ি গৈছে, যদি কাখন গৃহীত হয় তেতিয়াহ'লে ইয়াতে বাংলা ভাষাৰ প্ৰয়োগ হ'ব আৰু অসমীয়া ইয়াতে ইয়াত সংখ্যালঘুত পৰিণত হ'ব, এই কথাটো ইতিমধ্যে স্পষ্ট হৈছে। গতিকে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যেতিয়াৰ প্ৰায় কেব আছিলে, এই কেব থকাৰ পৰা এতিয়া বৰ্তমান কালৈ ৰূপান্তৰ হৈছে, কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে নিৰবিচ্ছিন্নভাৱে কাক বিৰোধ কৰি পেলাই সদায় প্ৰতিবাদ কৰি আছে আৰু এই আইনখন যেতিয়া পৰ্যন্ত আচলতে বাতিল নহয় যুৱ ছাত্ৰ পৰিষদৰ এই যি গণতান্ত্ৰিক প্ৰতিবাদ, এই গণতান্ত্ৰিক প্ৰতিবাদ আমাৰ চিৰদিন অক্ষুণ্ণ থাকিব। আমি তাৰ সমান্তৰালভাৱে আমি সুপ্ৰিম কোৰ্টতো জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ নেতৃত্বত এখন লোক শুনানি ইতিমধ্যে হৈ গৈছে। গতিকে আমি আহ্বান জনাইছোঁ, এতিয়াও সময় আছে, ভাৰত চৰকাৰৰ হাততো সময় আছে, অসম চৰকাৰৰ হাততো সময় আছে। এই সময় থাকোঁতে আপোনালোকে কাখন বাতিল কৰক, অন্যথা কিন্তু এই খেতিৰ সময়তো আচলতে এই যি যুৱকসকল ৰাজপথলৈ ওলাইছে, অনাগত সময়ত যদি আপোনালোকে এই কাক লৈ একেটা স্থিতি অৱলম্বন কৰি থাকে তেতিয়াহ'লে অনাগত সময়ত যে এক ভয়ংকৰ পুনৰ গণ আন্দোলনলৈ ৰূপান্তৰ হ'ব, এই কথাটো কিন্তু ইতিমধ্যে এইটোৱে অতি আশ্চৰ্যকৰ বিষয়। যি সময়ত অসমৰ থলুৱা অসমীয়া জাতিয়ে আচলতে খুটি খাবৰ কাৰণে এটুকুৰা জেগা নাইকিয়া হৈছে, যি সময়ত যুৱক যুৱতীসকল কৰ্মসংস্থাপনহীন হৈছে, সেই সময়ত অসম চৰকাৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন পক্ষলৈ আচলতে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে যে যিসকল হিন্দু বাঙালী ইয়াত আছে 2014 চনৰ 31 ডিচেম্বৰলৈকে তেখেতসকলৰ ওপৰত কোনো আইনী ব্যৱস্থা গ্ৰহণ নকৰিবৰ কাৰণে যি জাননী প্ৰেৰণ কৰিছে, ই আচলতে আশ্চৰ্য আৰু দুৰ্ভাগ্যজনক বিষয়। আমি এই কাৰণেই ক'ব বিচাৰিছোঁ, অসমখন আচলতে কোনো আচলতে চৰণীয়া ডাষ্টবিন নহয়। আমি 1971 চনৰ লৈকে যিখিনি আচলতে বহিৰাগত আহিছিলে ইতিমধ্যে আমি আঁকোৱালি ল'লোঁ আৰু এজনো যে আচলতে আমি বহিৰাগতক আঁকোৱালি ল'ব নোৱাৰোঁ, এই কথাটো আচলতে অসমীয়া জাতিয়ে বাৰম্বাৰ এই কথা কিন্তু স্পষ্ট কৰি দিছে। কিন্তু এইখন চৰকাৰে, এই নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰ আৰু হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰ এই কথাখিনি আচলতে মানি ল'বলৈ বিচৰা নাই। ই আচলতে অসমীয়া এটা জনবিৰোধী আইন। এই আইনখন আচলতে যিকোনো প্ৰকাৰে প্ৰতিহত কৰিব লাগিব, অন্যথা অসমীয়া জাতিটো যে সমগ্ৰ কালৰ বুকুত যে বিলীন হৈ যাব, এই কথাটো কিন্তু ইতিমধ্যে স্পষ্ট হৈছে। গতিকে আহ্বান জনাইছোঁ, পুনৰবাৰ আহ্বান জনাইছোঁ, এইখন আইন বিৰোধ কৰি ইতিমধ্যে 5জনকৈ তেজাল অসমীয়া যুৱকে ইতিমধ্যে আত্ম বলিদান দিছে আৰু যাতে কোনো আত্ম বলিদান দিবলগীয়া নহয়, কোনো এজন অসমীয়া ডেকাৰ যাতে তেজ ৰাজপথত পৰিবলগীয়া নহয়, এই কথাটো আমি যুৱ ছাত্ৰ পৰিষদে বাৰম্বাৰ আহ্বান জনাইছোঁ। গতিকে সময় আছে, সময় থাকোঁতে আপোনালোকে সিদ্ধান্ত সলনি কৰক, অন্যথা কিন্তু ইয়াৰ ওপৰত এক বৃহৎ গণ আন্দোলন যে পুনৰ ৰাজপথলৈ যে সকলো ৰাইজ ওলাই আহিব, এই কথাটো কিন্তু স্পষ্ট। निश्चितभावे आज जीतु यार अवसान धर्मगतली जी आसलते अवसान धर्मगतली इतिमध्ये विभिन्न परिवार स्लोगने उत्ताल हो परिसे आरो धेमाजी तो यार जीतु दुघंटी अवसान धर्मगत कार्यसूची अंश हिसाबे অসম জাতীয় যুব ছাত্র পৰিষদৰ ধেমাজি জিলা সমিতিয়ে দুঘণ্টীয়া অৱস্থান কৰ্মসূচী অৱস্থান ধৰ্মগত কাৰ্যসূচী ৰূপায়ণ কৰিছে জিলা আয়ুক্ত কাৰ্যালয়ৰ